গৌৰৱ গগৈয়ে ঠিক জানিলে আজি মুখ্যমন্ত্ৰীক আৰু খঙত অগ্নি শৰ্মা হ'ল হিমন্ত বিশ্ব শৰ্মা নমস্কাৰ সকলোকে মোৰণ এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে আৰু ভিডিঅ'টো শুনি খুব বেছি ভাল পাব আজি গৌৰৱ গগৈ মুখ্যমন্ত্ৰীক ঠিক জাৰিলে জাৰেছে জাৰেছে একেবাৰে বিধেকীয়াৰে জাৰ নিচিনাকৈ জাৰিছে আচলতে কি জানেনে গৌৰৱ গগৈক খুব ইটিকিং কৰিব ধৰিছে আমাৰ অসমৰ মুখ্যমন্ত্ৰী আৰু গৌৰৱ গগৈ ভৱিষ্যতে মুখ্যমন্ত্ৰী হ'ব বুলি মানে ছাব্বিছক মুখ্যমন্ত্ৰী হ'ব বুলি এটা ভয় সোমাইছে আৰু ভয়ত তেওঁ কি কওঁ কি নকওঁ ক'ত যাওঁ কি নকৰোঁ মানে তেওঁ কোনো ভাবি নোপোৱা হৈছে তেওঁৰ এতিয়া এটাই কথা উন্নয়ন উন্নয়ন নাই খালি গৌৰৱ গগৈ গৌৰৱ গগৈৰ সভাত কিমান মানুহ হয় গৌৰৱ গগৈৰ মিটিং খবৰ ৰখা হৈছে আৰু গৌৰৱ গগৈ কি কৰিব কেনেকুৱা ধৰণৰ গৌৰৱ গগৈ গগৈ কৰিব গৌৰৱ গগৈ হিমন্ত বিশ্ব শৰ্মাৰ নিচিনা ৰাজনীতি কৰিব নোৱাৰে বা হিমন্ত বিশ্ব শৰ্মা এজন শক্তিশালী ব্যক্তি তেওঁক পঁচিশ বছৰ ৰাজনীতি কৰিছে গতিকে তেওঁৰ নিচিনা ৰাজনীতি আৰু কৰিব নোৱাৰে সেই কথাটোৰে প্ৰত্যুত্তৰ আজি গৌৰৱ গগৈ খুব ধুনীয়াকে দিছে বুজাই দিছে কৈছে যে মই তেওঁৰ নিচিনা ৰাজনীতি কৰিব নিবিচাৰো কাৰণ তেওঁ হল আচুৰ পৰা জাপ দিয়া এজন আহ কংগ্ৰেছত এজন ব্যক্তি আৰু কংগ্ৰেছৰ জাপ দিছে বিজেপিত তেওঁ ক্ষমতা জাপ দিয়া এজন দি জাপ দি মই ৰাইজৰ মই নিজৰ কথা কেতিয়াও নাভাবো আচলতে হয় আমি জানো আমাৰ অসমৰ মুখ্যমন্ত্ৰীয়ে নিজৰ কথাই বেছিকে ভাবে বিকাশৰ নামতে হয় অকমান বিষয়ে মানুহে কৈছে কিছুমান কিছুমান মিটিঙত আমি দেখিছো লুৰিণজ্যোতি কৈছে যে চামুচাৰী বেলচাৰে নীলা তেনেকুৱা হৈছে বিকাশৰ নামত অলপমান কৈছে অৰুণোদয় আঁচনি বাৰশ টকা দিছে কিন্তু তেওঁ অন্য ফালেদি বহুত টকা সৰহকাই দিছে আজি মুখ্যমন্ত্ৰীৰ কথা কৈছে তো গৌৰৱয়ো কৈছে যে তেওঁ চাৰদা কেলেংকাৰী বা লুইত বুজাৰ কিবা কিবি কৈছে বুজি নাপাওঁ আৰু এনেকুৱা এজন ব্যক্তি গতিকে সেইকাৰণে তেওঁ তেওঁৰ দিছে মই ৰাজনীতি কৰিব নিবিচাৰোঁ আৰু ময়ো ভাবোঁ আমি সাধাৰণ জনতা সাধাৰণ ৰাইজ হিচাপে আমি এজন ভাল সুস্থ বা নিকা এজন আমি মুখ্যমন্ত্ৰী বিচাৰোঁ এনেকুৱা লেতেৰা বা বগাত লুতুৰ পুতুৰ হোৱা এনেকুৱা ব্যক্তি আমি মুখ্যমন্ত্ৰী নিবিচাৰোঁ প্ৰথম অৱস্থাত বিচাৰিছিলোঁ যে পৰিৱৰ্তন আমাৰ বিজেপি চৰকাৰ এখন আহক কিন্তু সেই হিচাপে ভোট দিছিলোঁ ৰাইজেও আশা কৰিছে কিন্তু পৰিৱৰ্তনৰ নামত কি পালে আপোনালোকে জানে সেই এছ আই জন্মণি ৰাভাইজনে ন্যায় পালে আজি তেওঁলোকে বহুত কথা কৈ থাকে বহুত চাকৰি দিছে কিবা দিছে বহুত কিবা কিবি নিকা হিচাপে কাম কৰিছে বিকাশ কৰিছে এছ আই জন্মণি ৰাভাকে তেওঁলোকে ন্যায় দিব নোৱাৰিলে আপোনালোকে গম পায় কাৰ আন্দোলনত পাঁচজন যুৱক শ্বহীদ হ'ল কিবা পালে একো নাই গতিকে বহুত কিবা কিবি হৈ থকা দেখা যায় কিন্তু একো নাপাওঁ একো একোৱেই নহয় আৰু পাঁচ বছৰ পাঁচ লাখ তেওঁ দিব লাগিছিল চাকৰি কিন্তু কিমান লাখ দিলে আপোনালোকে হিচাপ কৰক গতিকে তেওঁ কি বিকাশ কৰিছে বিকাশৰ নামত কি নিজৰ পৰিয়ালটো উন্নতি হৈছে তেওঁৰ ল'ৰাৰ কোম্পেনী হৈছে এইবিলাক বহুত কথাই বা গৌৰৱ গগৈৰ মুখেৰে সময়ে সময়ে শুনো বা অন্যান্য নেতাবিলাকৰ মুখেৰে সময়ে সময়ে শুনো আজি ৰাজ্যিক বিজেপি তেওঁ আজি গৌৰৱ গগৈক এটিকিং কৰিব ধৰিছে যে এনেকুৱা বিকাশ কৰিব নোৱাৰে বিকাশ হয় বোলে তেওঁৰ মানে বিজেপিত বিজেপিত বিকাশ হৈছে কি বিকাশ কৰিছে আৰু চাওক আজি বিজেপিত আছে আমাৰ মুখ্যমন্ত্ৰী কালি হয়তো বিজেপি যদি তল যায় বিজেপি যদি হাৰি যাওক হয়তো মুখ্যমন্ত্ৰীয়ে অন্য এটা দলত জপিয়াই পৰিব কাৰণ মুখ্যমন্ত্ৰীৰ কামেই হ'ল ক্ষমতা তেওঁ সদায় ক্ষমতা বিচাৰে তেওঁ নিজে হাৰি থাকিব বিচাৰে কাৰণ তেওঁ সংগ্ৰাম কৰিব নিবিচাৰে ষ্ট্ৰাগল কৰিব নিবিচাৰে যিটো কথা আজি গৌৰৱ গগৈ কৈছে যে আমি ষ্ট্ৰাগল কৰোঁ আৰু গৌৰৱ গগৈ সদায় কংগ্ৰেছত আছে আগতে আছিল এইটোও আছে ভৱিষ্যতো থাকিব তেওঁৰ নিচিনাকৈ ডলাৰ বৰ্গৰ নিচিনাকৈ বা অ'ত ত'ত জপিয়াই নকৰে সেইকাৰণে আজি গৌৰৱ গগৈ খুব ধুনীয়াকৈ বুজাই দিছে যে তেওঁৰ ৰাজনীতি মোক নালাগে তেওঁ হ'ল ক্ষমতা বিচাৰি পূৰা এজন ৰাজনীতি তেওঁ সাৰটা লৈটবুজাৰ কিবা কিবি বহুত কিবা কিবি কৈছে বাৰু ইমানখিনি মূৰত হ'ল ইমানখিনিত তেনেকুৱা ৰাজনীতি মোৰ নালাগে মই প্ৰায়তো তৰুণ গগৈ যি ৰাজনীতি কৰি গৈছে যেনেকুৱা ধৰণে মোক নীতি আদৰ্শ দি থৈ গৈছে সেই নীতি আদৰ্শতে চলিম আৰু আমাৰ অসমৰ ৰাইজেও বিচাৰে যে তৰুণ গগৈ পোন্ধৰ বছৰ ৰাজনীতি কৰিলে কোনো কেনো এনেকুৱা ধৰণৰ কেলেংকাৰী নাছিল বা নিকা হিচাপত ৰাজনীতি কৰি গৈছে আজি তৰুণ গগৈ একো কৰি থৈ নগ'ল নিজৰ পৰিয়ালটোৰ কাৰণে কিন্তু আমাৰ অসমৰ মুখ্যমন্ত্ৰী আজি মুখ্যমন্ত্ৰী হৈ কি কৰা নাই আমি যিমানখিনি শুনো তেওঁৰ ল'ৰাৰ নামতে যদি অথ'টা কোম্পেনী হয় তেওঁৰ ৱাইফৰ নামত যদি ইমান মাটি বাৰী হয় আজি অসমখন বহুতখিনি বস্তু বহুতখিনি জাগা বিক্ৰিয়ে গ'ল গতিকে ভৱিষ্যতে কি নকৰিব আজি ৰাইজে বুজি পাইছে বস্তু বাহিনীৰ দাম বাঢ়ি গৈছে কংগ্ৰেছৰ দিনত আছে চাৰিশ চিয়াল্লিছ টকা এটা গেছৰ দাম কিন্তু আজি কিনিব গ'লে নশ দহশ নশ হাজাৰ টকা পৰি যায় কিয় ইমান বিকাশ হ'ল নে বিজেপিৰ দিনত ইমানেই বিকাশ কৰিলে বিজেপি চৰকাৰখনে গতিকে সেই বিকাশ কি আজি সাধাৰণ ৰাইজে বুজি পাইছে আৰু বুজি পাইছে সেয়েহে আমাৰ সাধাৰণ ৰাইজে বিচাৰিছে আজি গৌৰৱ গগৈ নিচিনা এজন মুখ্যমন্ত্ৰী নেক্সট মানে ছাব্বিছ চনত গৌৰৱ গগৈ মুখ্যমন্ত্ৰী হোৱাটো অসমৰ ৰাইজে বিচাৰে আমিও বিচাৰোঁ সকলোৱে আপুনি বিচাৰে নে কমেণ্টত জনাব আচলতে গৌৰৱ গগৈ নিচিনা এজন নিকা একদম মানে চাফা মনৰ এজন ব্যক্তি আমাক লাগে অসমৰ মুখ্যমন্ত্ৰী যিয়ে ৰাইজৰ ৰাইজৰ কথা ভাবে ৰাইজৰ কথাই চিন্তা কৰে কংগ্ৰেছৰ চৰকাৰ মানে ৰাইজৰ চৰকাৰ আজি তেওঁলোকে কৈছে কংগ্ৰেছৰ চৰকাৰ নহয় ৰাইজৰ চৰকাৰ ৰাইজৰ সকলোৰে অধিকাৰ আছে এইখন চৰকাৰৰ কথা কোৱা সকলোৱে সহজভাৱে ক'ব পাৰে কাৰোবাক ভুল হ'লে আঙুলিয়াই দিব পাৰে দেখুৱাই দিব পাৰে সেইটো ৰাইজক অধিকাৰ দিছে যিটো বিজেপিত নাই কালি মই কৈছোৱেই এটা ভিডিঅ' দিছিলোঁ গৌৰৱ গৈ নিজে কৈছে যিটো বিজেপিত নাই স্বাধীনতা বস্তুটো নাই তেওঁ যিটো ক'ব সেইটোৱে গোটেই বিজেপি দলটোৰ নেতা পালেণ্ট সকলোৱে মানি যাব তেওঁ মানে মানে তেওঁৱে সকলো সৰ্বেসৰ্বা গতিকে কংগ্ৰেছৰে চৰকাৰত বা এইখন চৰকাৰত তেনেকুৱা কোনো কথা নাই স্বাধীন সকলোৰে আছে সকলোৱে ভুলটো আঙুলিয়াই দিব পাৰে দেখুৱাই দিব পাৰে সেইকাৰণে আমি সদায় এইখন চৰকাৰক আঁকি আঁকোৱিব বিচাৰোঁ ভৱিষ্যতে এইখন চৰকাৰে আহক মানে কংগ্ৰেছ চৰকাৰখন কংগ্ৰেছ চৰকাৰ আহিলে অন্ততঃ মানুহখিনি শান্তিত থাকিব পাৰিব বা বস্তু বাহিনীৰ দাম কিছু কিছু পৰিমাণে কমি যাব আজি এনেকুৱা হৈছে আমি সাধাৰণ ৰাইজ টিকিব নোৱাৰা হৈছোঁ এদিন হাজিৰা কৰিলে পিছদিনাখন খাব নাপাওঁ এনেকুৱা টাইপ হৈ যায় মানুহ ইমানেই দুখীয়া হৈ গৈ আছে পকী ঘৰ দিছে গাঁৱে ভূঞে কিন্তু পকীঘৰটো দিলে কি হ'ব মানুহৰ ইনকাম চ'ৰ্চটো কমি গৈছে ইনকাম চ'ৰ্চ এটা কাৰণে কমিছে কাৰণ বস্তু বাহিনীৰ দাম বাঢ়ি গৈছে গতিকে একোৱে ইনকাম কৰিব নোৱাৰা হৈছে মানুহ চলিব নোৱাৰা হৈছে আজি ল'ৰা ছোৱালীক এখন ভাল স্কুলত পঢ়াব নোৱাৰা হৈছে কাৰণ ইনকাম নাই বস্তু পানীৰ দাম বেছিকৈ বাঢ়ি গৈছে সেয়েহে কৈছোঁ বিকাশ তেওঁলোকৰ এয়ে বিকাশ হৈছে যি নেকি মানুহে আজি চকু পানী মুছি ভাত খাব লগা হৈছে সাধাৰণ ৰাইজৰ কথা কৈছোঁ আমাৰ ক্ষেত্ৰত তেনেকুৱা হৈছে আমি ৰিক্সা চলাই ভাত খাওঁ মোৰ মানুহজনে আজি ৰিক্সা চলাই ৰিক্সা চলাই আমি চলি আছোঁ আজি আমি এখন ভাল কলেজত মোৰ ল'ৰা ছোৱালী পঢ়াব নোৱাৰোঁ সাহস নাই মানে এখন দামী কলেজ এখনত বা হেৰি কৰি পঢ়াব নোৱাৰোঁ টকা পইচা ইমান নাই আমাৰ কিয় নোহোৱা হৈছে এনেকুৱা এইখন চৰকাৰ দিনত ইমানেই দুখীয়া হৈ গৈছোঁ আমি আচলতে আমাৰ নিচিনা সাধাৰণে কান্দিব লগা হৈছে চলিবলৈ বহুত কষ্ট হৈ পৰিছে সেইকাৰণে বিচাৰোঁ নেক্সট চি এম আমাৰ গৌৰৱ গগৈ হওক অসমৰ উজ্জ্বল ভৱিষ্যত নক্ষত্ৰ গৌৰৱ অসমৰ গৌৰৱ গৌৰৱ গগৈ গতিকে গৌৰৱ গগৈ চি এম হোৱাটো বিচাৰোঁ আপুনি বিচাৰে নে কমেণ্টত জনাব এইখিনি ক'ব লগা হৈছিল মোৰ আজিলৈকে সামৰজু বাবাই